নমস্কাৰ মোৰ নাম সমুজ্জ গগৈ মই টাইকোৱাণ্ডোৰ প্ৰশিক্ষক মৰাণৰ মই মৰাণৰ মানে আজি বিলৈত এখন মানে নতুন মেগনাছ টাইকোৱাণ্ডো একাডেমী এখন অপেনিং কৰিছোঁ বিলৈত মই প্ৰথমতে মানে তিলৈ এখন মানে ইয়াতে ওচৰতে প্ৰেক্ষাগৃহত প্ৰেক্টিচ কৰি আছিলোঁ ইয়াতে মানে অলপ চলপ ল'ৰাক মই প্ৰেক্টিচ কৰাৰ পাছত ইয়াৰ ল'ৰাখিনি যিখিনি উৎসাহ পালোঁ ইয়াতে মানে এতিয়া প্ৰেক্টিচ কৰা সেইটো জেগাত প্ৰেক্টিচ কৰা দুটা ল'ৰা স্কুল গেমৰ এতিয়া নেশ্যনেল খেলিবলৈ গৈ আছে ইতিমধ্যে গতিকেলৈ ভাবিলোঁ যে ইয়াতে এখন ভাল স্কুল কৰি দিয়া ভাল হ'ব সেই গতিকে আমি মৰাণত তিলৈতে এখন মেগনাছ টাইকোৱাণ্ডো একাডেমী বুলি এখন ডাঙৰ একাডেমী বনাই আছোঁ ইয়াতে মই প্ৰশিক্ষক হিচাপে আছোঁ সমুজ্জ্বল গগৈ ভৱিষ্যত জীৱনৰ উন্নতি হ'লে আমি